যিটো নাগালেণ্ড প্ৰশাসনৰ মানে অসম প্ৰশাসনৰ লগত যিটো প্ৰশাসনী আলোচনা হ'ল, কিন্তু আমি স্থানীয় জনসাধাৰণ হিচাপে আমি সিমান সন্তুষ্ট নহয়। যিহেতু নাগালেণ্ড সেই আলোচনাটোত নাগালেণ্ডৰ জনসাধাৰণৰ মানে বহিব পাৰিছে, কিন্তু আমি বহিবলৈ পোৱা নাই, যিহেতু আমাৰ মিডিয়াসকলকো তাত উপস্থিত থাকিবলৈ দিয়া নাই। কাইলৈ কিবা ঘটনা এটা হ'লে নগাৰ লগত কাজিয়া ফচাৰ হ'লে গভৰ্ণমেণ্টে মানে আজি যেনেকৈ মেলটি আহিছে নাহেতো, আমি ৰাইজেহে মানে মই দুখী ঘৰ বাৰী এৰি পলাব লাগিব। আৰু আগতে বিশেষ ঘটনা আমাৰ ইয়াত হৈ আছে, বহুত হৈ আছে। আৰু আমি দুখীয়া মানুহ নগাৰ লগত মিলিজুলি চলিবই লাগিব। আমি আগৰ পৰা আমাৰ এটা হাতৰ দিনৰ পৰা মানে আমি নগাৰ লগত মিলি ককাই ভাইসকল খাই আছোঁ। এতিয়া আহিছে এইবোৰ ফচাদ ওলাইছে, আমাৰ বিপদ হ'ব। আমি দুখীয়া মানুহ গোটেই কোনোবা ৰাইজে ক'ব পাৰিব নেকি আমি নগা হাবিলৈ নাযাওঁ বুলি? সোমাবলৈ নাই দিয়ে আমাক ৰাইজক। হিতেশ্বৰ ছাৰে এখন মানে গভৰ্ণমেণ্ট ঘৰ বনাই দিছে, মিটিংটো তাত পাতিব লাগে, নগাঁও আহিব লাগে, সব ৰাইজ গোট খাব লাগে, কি আলোচনা আছে আমি শুনিব পাব লাগে। মোৰ কথা হ'ল সেইটোৱে, ৰাইজে মানে আমি শুনি পোৱা নাই, এতিয়া তাত সোমাব নিদিয়ে, দিছে অৰ্ডাৰ নিদিয়ে কৈছে, সেইটো গোপনৰ মিটিং হৈছে। কাইলৈ যদি নগা আহি পেলাই কচু কথা দিলে তেতিয়া কি হ'ব? আৰু কেম্পে মানে মানুহটো ভিতৰত সোমাই থাকিব, ৰাতি হ'লে নোলায়, আমি চিলি মৰিম, আমাৰ ঘৰটো এৰি পেলাই পলাব লাগিব। আগতে এতিয়া বহুত ঘটনা হৈ আছে আমাৰ ইয়াত।